নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক এডুকেশ্যন ফৰ অসম চেনেলটোলৈকে প্ৰথমতে স্বাগতম জনাইছোঁ। স্বাস্থ্য বিভাগ অসমৰ পৰীক্ষাক লৈ বন্ধু বান্ধৱীসকলৰ বৰ্তমান বিভিন্ন ধৰণৰ প্ৰশ্ন উদয় হৈ আছে আৰু ইয়াতে প্ৰধানকৈ কিছুমান প্ৰশ্ন আহিছে যে গ্ৰেড ফ'ৰ যিখিনি পোষ্টত এপ্লাই কৰিছে বন্ধু বান্ধৱীসকলে তেওঁলোকে কি এইট পাছ চাৰ্টিফিকেট দিব লাগিব নেকি? তো এনেকুৱা এটা প্ৰশ্ন মই দেখিবলৈকে পাইছোঁ বন্ধু বান্ধৱীসকলৰ মাজত। আৰু লগতে এই যে গ্ৰেড ফ'ৰ পদৰ এক্সামটো পিছুৱালে এই এক্সামটোৰ নতুন এডমিট কাৰ্ড আহিব নেকি? তো ভিডিঅ'টোত আমি এই বিষয়ে আলোচনা কৰিম, অকণমানো স্কিপ নকৰিব, আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। তো প্ৰথমতে ইয়াতে আমাৰ যিটো এক্সাম ডেট আছিলে 19 জুন 2022 আছিলে গ্ৰেড ফ'ৰৰ কাৰণে। তো কিয় কেনচেল কৰিলে সেইটো আপোনালোকে গমেই পাইছে আৰু লগে লগে এক্সামৰ তাৰিখটো দি দিছিলে যে 3 জুলাইত এই এক্সামটো অনুষ্ঠিত কৰা হ'ব। প্ৰথমতে প্ৰশ্ন হৈছে চেণ্টাৰ সলনি কৰিব নেকি? চেণ্টাৰ সলনি নকৰে। তো এইটো আপোনালোকে মনত ৰাখিব, চেণ্টাৰ আগৰ চেণ্টাৰেই হ'ব। এডমিটখন নতুনকৈ আহিব পাৰে, মেবি এইখন আহিবই কাৰণ এইটো প্ৰয়োজন হয়। 3 তাৰিখ হ'ব, জাষ্ট তাৰিখটো সলনি হ'ব আপোনাৰ এডমিটত, বা কিবা কাৰণত নকৰিব পাৰে, কিন্তু যতদূৰ সম্ভৱ এডমিট নতুনকৈ দিব আৰু নতুন এডমিটখন আপোনালোকে লৈ যাব লাগিব। আৰু এটা ফালৰ পৰা যদি এডমিট কাৰ্ড নতুনকৈ নিদিয়ে তেনেহ'লে ভাল কথা, আমাৰ বন্ধু বান্ধৱীসকলৰ 10 টকা 20 টকা যথেষ্টখিনি ৰাহি হ'ব, কাৰণ আমাৰ কাৰণে সেইখিনিও যথেষ্ট হৈ পৰে। কাৰণ নিবনুৱা ল'ৰা ছোৱালী বৰ্তমান মেক্সিমাম কেণ্ডিডেটৰ হাতত কোনো উপাৰ্জনৰ পথ হয়তো নাই, তেওঁলোকে ঘৰৰ পৰা পইচা লৈছে বা কোনোবাই ধাৰে লৈছে, তেনে ক্ষেত্ৰত 10 টকা 20 টকাও যথেষ্টখিনি হৈ পৰে কেতিয়াবা। কিন্তু যদিহে এডমিট কাৰ্ড দিয়া, আমি সেইখন ল'ব লাগিবই লাগিব, আপোনালোকে আগৰ এডমিটখন লৈ গৈ কেতিয়াও এক্সাম দিব নোৱাৰিব। তো তেনে ক্ষেত্ৰত আপোনালোকে আপডেট হৈ থাকিব লাগিব, আমাৰ চেনেলটোৰ লগত জড়িত হৈ থাকক, লগতে আমাৰ ৱেবছাইট ভিজিট কৰক, ডেছক্ৰিপশ্যনত মই লিংক দি দিছোঁ। আৰু লগতে আপোনালোকক এটা কথা জনাওঁ, আমাৰ নতুন ৱেবছাইট এটাত অনলাইন মক টেষ্ট এটা এভেইলেবল কৰা হৈছে, ইয়াতে লিংকটো মই ডেছক্ৰিপশ্যনত দি দিম আপোনালোকক, বা assamgkquiz.com ভিজিট কৰিব। এই মক টেষ্টটো সম্পূৰ্ণ ফ্ৰী আৰু বৰ্তমান এই মক টেষ্টটো যদি আপোনালোকে বিচাৰি ইয়ালৈকে আহিব ডেছক্ৰিপশ্যনৰ লিংকৰ পৰা, ইয়াতে ষ্টাৰ্ট বাটনত ক্লিক কৰিলে এই মক টেষ্টটো আৰম্ভ হ'ব। সম্পূৰ্ণ 50টা প্ৰশ্ন উত্তৰ আছে, যিখন পেপাৰ আমাৰ স্বাস্থ্য বিভাগৰে DMEৰ পেপাৰ হয়, মাৰ্চ মাহত হৈ যোৱা পেপাৰখন মক টেষ্ট হিচাপে দি দিছোঁ। আপোনালোকে আপোনালোকৰ যিটো পাৰফৰ্মেঞ্চ বা স্পীড সেই ক্ষেত্ৰত অকণমান হ'লেও ইয়াতে সজাগ হ'ব পাৰিব বা গম পাব যে আপুনি বৰ্তমান কিমানখিনি যোগ্য হৈ আছে। আৰু এনেকুৱা মক টেষ্ট আগন্তুক দিনত আৰু আনিম, পৰীক্ষাৰ আগে আগে 3 তাৰিখে যিহেতু পৰীক্ষা, তাৰ আগতে কমেও 10টা মক টেষ্ট আপোনালোকৰ বাবে ফ্ৰীতে প্ৰভাইড কৰিবলৈকে আমি চেষ্টা কৰিম। তো ইয়াৰ লগতে এটা প্ৰশ্ন যে এতিয়া মেক্সিমাম কেণ্ডিডেটে প্ৰশ্ন কৰি আছে, কমেণ্টতো দেখিছোঁ আৰু মোক পাৰ্চনেলিও বহুতে সুধি আছে যে এই যে আমি এইট পাছ পোষ্টকেইটাত এপ্লাই কৰিছোঁ, আমিতো গ্ৰেজুৱেট হয় বা কিছুমান পষ্ট গ্ৰেজুৱেট হয়, কিছুমান হায়াৰ ছেকেণ্ডাৰী পাছ, মেট্ৰিক পাছ, এইবিলাকে কি এই গ্ৰেড ফ'ৰ পোষ্টত এইট পাছৰ চাৰ্টিফিকেট বা মাৰ্কশ্বীট দেখুৱাব লাগিব নেকি? তো তেনেকুৱা ধৰণৰ প্ৰকৃততে কোনো ৰুলছ বা তেনেকুৱা টাৰ্মছ এণ্ড কণ্ডিশ্যন যিটো এডভাৰটাইজমেণ্ট তাতে লিখি দিয়া নাই। তো এইটো আমাৰ এডভাৰটাইজমেণ্টটো আৰু ইয়াতে আপোনালোকে চাব পাৰে এই কথাটো, কাৰণ যদিহে ইয়াতে তেনেকুৱা কিবা টাৰ্মছ এণ্ড কণ্ডিশ্যন লিখা থাকিলেহেঁতেন তেনেহ'লে আমাক এপ্লাই কৰিব নিদিলেহেঁতেন, অপশ্যন থাকিলেহেঁতেন। যেনে এইবাৰ দেখিছে আপোনালোকে যে আমাৰ যিটো এই ক্লাছ ফ'ৰৰ পোষ্ট আহিছিলে, আমাৰ যিটো ডাইৰেক্ট ৰিক্ৰুটমেণ্টৰ কথা কৈছোঁ, তাতে হায়াৰ ছেকেণ্ডেৰী পাছ হ'লেহে পাৰে কিন্তু গ্ৰেজুৱেশ্যন হ'লে নোৱাৰে। তো তেনেকুৱা এটা কণ্ডিশ্যন আছিলে, তাত লিখি দিছে এই কথাটো। আৰু লগতে তাতে অপশ্যন এটাও আছিলে এপ্লাই কৰোঁতে যে আপুনি গ্ৰেজুৱেট নেকি যদি ESDA এপ্লাই কৰিব নোৱাৰে। তো সেইটো এটা বেলেগ কথা, মই ভাবোঁ সেই পইণ্টটোক আলম কৰিয়েই বহু বন্ধু বান্ধৱী এই কনফিউজন হৈছে যে এই যিটো স্বাস্থ্য বিভাগৰ গ'ল এইটোতো তেনেকুৱা হ'ব নেকি, এইটোত তেনেকুৱা নহয়। কাৰণ ইয়াৰ আগতেও এই এনেকুৱাকৈ আছিলে, মিনিমামটোহে কৈছে ইয়াতে কোনো মেক্সিমাম কোৱালিফিকেশ্যনৰ কথা কোৱা নাই, এলিজিবিলিটি ক্ৰাইটেৰিয়া কৈছে এইট পাছ হ'লেই হয়। কিন্তু ইয়াতে কিছুমান পোষ্ট আছে যিবিলাকত ITI লাগে বা এক্সপিৰিয়েঞ্চ লাগে, সেইটো বেলেগ কথা, সেইটো ইয়াতে প্ৰসংগ হৈ নপৰে, আমি যিটো কথা আলোচনা কৰিছোঁ। তো এই ক্ষেত্ৰত আপোনালোকে নিশ্চিন্ত থাকক, ধুনীয়াকৈ এক্সামটো দিয়ক, তেনেকুৱা কোনো ৰুলছ নাথাকে। কিন্তু এটা কথা হ'ব পাৰে যে আপুনি যদি তাতে এপ্লাই কৰা সময়ত এইট পাছৰ মাৰ্কটো ইনপুট কৰিছে তেনে ক্ষেত্ৰত হয়তো আপুনি মাৰ্কশ্বিটখন দেখুৱাব লাগিব পাৰে, কিন্তু আমি স্বাস্থ্য বিভাগৰ এপ্লাই কৰোঁতে দেখিছোঁ যে তাতে এইট পাছৰ মাৰ্কটো নবহুৱালে হৈ গৈছিল। যদি বহুৱাইছে তেতিয়া অকণমান কথাটো বেলেগ হ'ব পাৰে, তথাপি তেতিয়াও কনচিডাৰ হ'ব, কাৰণ আপোনাৰ এইট পাছতকৈ কোৱালিফিকেশ্যন অধিক আছে, আপোনাৰ হায়েষ্ট কোৱালিফিকেশ্যন আছে মেট্ৰিক পাছ, হায়াৰ ছেকেণ্ডেৰী পাছ, গ্ৰেজুৱেশ্যন। তো এই ক্ষেত্ৰত আপোনালোকে নিশ্চিন্ত থাকক, এইটো কোনো ইয়াতে হেৰি নহয়, প্ৰশ্ন আহি নপৰে যে এইট পাছৰ মাৰ্কশ্বিট দেখুৱাবই লাগিব। কিন্তু যদি চৰকাৰে কিবা নটিচ দিয়ে তেনেহ'লে হয়তো লাগিব, কিন্তু এপ্লাই যিহেতু অলৰেডি কৰিব দিলেই আৰু অলৰেডি আমি দেখিবলৈকে পাইছোঁ ইয়াৰ আগতেও এইট পাছৰ পোষ্টত আপ টু পোষ্ট গ্ৰেজুৱেট কেণ্ডিডেটেও চাকৰি পাইছে, কাৰণ ইয়াতে কোনো হায়েষ্ট কোৱালিফিকেশ্যনৰ কথা লিখা নাই। আৰু আপোনালোকে এই ক্ষেত্ৰত এটা কথা মন কৰিব, কিছুমান আমাৰ হাইকোৰ্টৰ বা যিবোৰ ছাবঅৰ্ডিনেট কোৰ্ট আছে তাতে
যিবোৰ ক্লাছ ফ'ৰ অৰ্থাৎ গ্ৰেড ফ'ৰৰ ভেকেঞ্চি আহে সেইবিলাকত কি হয় তাত লিখা থাকে মিনিমাম কোৱালিফিকেশ্যন 8 পাছ আৰু মেক্সিমাম কোৱালিফিকেশ্যন এই মেক্সিমাম বুলি কওঁতে ক্লাছ 10 পাছ হ'লে তাতে এপ্লাই কৰিব নোৱাৰে তেনেকুৱা আছিলে 8 পাছ কৰিছে মেট্ৰিকো দিছে কিন্তু মেট্ৰিক ফেইল তেনেকুৱা কেণ্ডিডেটেহে এপ্লাই কৰিব পাৰে গ্ৰেড ফ'ৰত আৰু ইয়াতে কিন্তু সেই কথাটো লিখা নাই ঠিক তেনেকৈ যিটো ক্লাছ 4 পোষ্ট তাতে কিন্তু সেই কথাটো লিখিছে আপুনি যদি গ্ৰেজুৱেশ্যন কমপ্লিট কৰে ক্লাছ 4ৰ কাৰণে এপ্লাই কৰিব নোৱাৰিব তো এইটো নিশ্চিন্ত থাকক বৰ্তমান ইয়াত কোনো টাৰ্মছ এণ্ড কণ্ডিশ্যন তেনেকুৱা নাই যিখিনি এপ্লাই কৰিছে তেওঁলোকে নিশ্চিন্ত মনে এক্সাম দিয়ক এক্সাম ভাল হ'লে তেওঁলোকে চাকৰি পাব আৰু আপোনালোকে যদি স্বাস্থ্য বিভাগৰ এই এক্সামটোৰ বাবে PDF কিতাপ কিনিব বিচাৰে এই PDF কিতাপখন কিনিব পাৰে গ্ৰেড 4ৰ বাবে এইখন প্ৰস্তুত কৰা হৈছে মাত্ৰ 62 টকা য'ত 2000 প্লাছ প্ৰশ্ন উত্তৰ পাব প্ৰতিটো টপিকৰ পৰা ইয়াতে ইম্পৰ্টেণ্ট প্ৰশ্ন উত্তৰ সন্নিৱিষ্ট কৰা হৈছে ইংৰাজী মাধ্যমতো আছে এইখনো ল'ব পাৰে এইখনতো যথেষ্ট প্ৰশ্ন পাব 8500 পাব আৰু এখন অসমীয়া মাধ্যমত আছে যিখনৰ দাম মাত্ৰ 99 টকা বৰ্তমান অৰিজিনেল দাম 125 টকা ডিছকাউণ্ট দি থকা হৈছে তো গ্ৰেড 3 গ্ৰেড 4 দুয়োটাৰ বাবে এইখন হেল্পফুল হ'ব এইখন যদি লয় গ্ৰেড 4খন নল'লেও হৈ যাব গোটেইকেইখনৰ লিংক ডেছক্ৰিপশ্যনত দি দিছোঁ অথবা assamgkpdf.com ভিজিট কৰি আপোনালোকে এই PDF কিতাপকেইখন অনলাইন পে'মেণ্ট কৰি কিনি ল'ব পাৰে মাত্ৰ PDF হয় কোনো হাৰ্ড কপি নাপাব আৰু ফাইনেলি থাকিলে আমাৰ যিটো গ্ৰেড থ্ৰীৰ এক্সামটো নন টেকনিকেল ইয়াতে যদি নন টেকনিকেলৰ চাওঁ এতিয়ালৈকে কোনো নটিছ অহা নাছিলে কিন্তু 2 এদিনৰ ভিতৰত নটিছটো আহি যাব আৰু জুলাই মাহত মানে ইয়াতে জুন মাহটো শেষেই হৈছে ক'ব গ'লে তো নেক্সট 26 তাৰিখটো ৰবিবাৰ হ'ব তাৰপাছত জুলাই মাহত 3 তাৰিখে আমাৰ এই এক্সামটো যিটো গ্ৰেড 4ৰ 10 তাৰিখ 17 তাৰিখ এই 2টা তাৰিখৰ ভিতৰত যিকোনো এটাত হৈ যাব এই এক্সামটো যথেষ্টখিনি সম্ভাৱনা আছে তো আপোনালোকে যিসকলে প্ৰিপেৰেশ্যন কৰি আছে পঢ়ি আছে তেওঁলোকৰ বাবে যথেষ্ট ভাল আৰু যিসকলে পঢ়া নাই তেওঁলোকে পঢ়া আৰম্ভ কৰাটো উচিত তো এক্সাম জুলাই মাহৰ ভিতৰত হোৱাটো খাটাং তো ভিডিঅ'টো এইখিনি আপোনালোকৰ যদি কিবা নিজাববীয়াকৈ ক'বলগীয়া আছে নিশ্চয় কমেণ্ট কৰি জনাব তো ধন্যবাদ।